তো বন্ধুসকল চাই আছে আপোনালোকে ইয়েস আইকন আৰু ইয়েস আইকনত মই আজি আপোনালোকলৈ বুলি এটা আনবক্সিং ভিডিও আনিছো আৰু এই আনবক্সিং ভিডিওটোত মই আপোনালোকক দেখুৱাম আমাজনৰ পৰা অহা কম্বো মোজা মানে য'ত এজোৰতকৈ অধিক মোজা থাকে তো এই যেটো আমাজনৰ পাৰ্সেল এই আমাজনৰ পাৰ্সেলটোত তিনিযোৰ মোজা আছে কম্বো মোজা আৰু ইয়াৰ প্ৰাইস আছিল 299 আৰু ইয়াক মই 30 টকা ডিসকাউন্টত পাইছো তো টোটাল মোৰ পেয়েবল এমাউন্ট আছিল 199 দ্যাট মিন্স 200 টকাৰ 1 টকা কম দ্যাট ইজ 199 টকা তো বলক আমি ইয়াক আনবক্সিং কৰো আৰু কি ধৰণৰ প্ৰডাক্ট আহিছে কেনেকৈ কোৱালিটিৰ প্ৰডাক্ট আহিছে হেতু আমি চাও তো বলক আমি ভিডিওটো আৰম্ভ কৰো আৰু আনবক্সিংটো চাও তো দোস্ত আনবক্সিং কৰিবৰ কাৰণে এইটো দেখিছে আপোনালোকে আচ্ছা ইয়াক মই দিগে দিগে কাটিম না পঠালিয়ে কাটিম একো বুজি পাৱা নাই আচ্ছা ই আৰামত চিঙি গৈছে লিখা আছে আমাজন আও কি নাকাটাকে ধুনিয়াকে চিঙি গৈছে বঢ়িয়া দিস ইজ তো বহুত ভাল কথা আচ্ছা এবাৰ ইয়াক কাটিব লাগিব এনেকে ওহো বেয়াকে কাটা গ'ল ৰব কৰি আছো এইফালে দি এনেকে কাটি আছো মই ৰ এনেকে না তাই এনেকে কাটি তো জিএসটি টিএসটি কিবা কিবি লাগিছে এইবিলাক মই নকওঁ এতিয়া আপোনালোকক কম এইটো আপোনালোকৰ সন্মুখত মই আনবক্স কৰিলো আৰু এই মোজাৰ ব্ৰ্যান্ড হৈছে সুপাৰ সক্স স্পৰ্ট আপোনালোকে দেখা পাই আছে স্ক্ৰিনত ক্যামেৰাত সুপাৰ সক্স স্পৰ্টছ তো ইয়াত তিনিযোৰ মোজা আছে তো বলক আমি মোজাটো চাওঁ আচ্ছা তো বন্ধুসকল আপোনালোকক জনাও যে ইয়াৰ যেটো এমআৰপি প্ৰাইস হৈছে 599 অৰ্থাৎ তিনিযোৰ মোজাৰ দাম 599 অৰ্থাৎ 600 টকা 1 টকা কম তো মই ইয়াক কিনিছো 199 600 টকাৰ বস্তু মই 200 টকাত পাইছো ঠিক আছে তো আপোনালোকে এতিয়া ঠাণ্ডা বতৰ আহিছে আপোনালোকে সুপাৰ সক্স এডিডাস যে মানে আপোনালোকৰ যি ব্ৰ্যান্ড পছন্দ যায় যি আপোনালোকে যেটো পছন্দ কৰে আমাজনৰ পৰা বা ফ্লিপকাৰ্টৰ পৰা আপোনালোকে পাৰচেজ কৰিব পাৰে তো এইটো আছে মোজা তো পিন্ধিয়ে চাওঁ একদমবাৰে এইটো হৈছে একদমবাৰে ধুনিয়া তো এইটো মোৰ ফুল সক্স নহয় এইটো হাফ সক্সও নহয় এংগল সক্স তা মানে এই জুতাৰ লগত পিন্ধা মোজা বিশেষকৈ এইটো জুতাৰ লগত পিন্ধা মোজা একদম অৰিজিনাল সুপাৰ সক্সৰ অৰিজিনাল মোজা এইযোৰ হৈছে কলা কালাৰৰ আপোনালোকে দেখা পাই আছে এইযোৰ হৈছে হোৱাইট কালাৰৰ আপোনালোকে দেখা পাই আছে আৰু এইযোৰ হৈছে কি বুলি কম ব্ৰাউন কালাৰৰ ঠিক আছে আৰু মোজাত কি লিখা আছে SX দ্যাট ইজ আপোনাৰ যেনেকে এডিডাসত যেনেকে তিনিডাল নেটৱৰ্কৰ টাৱাৰ নিচিনা থাকে আৰু নিকট যেনেকে এই কাৰেক্ট চিন থাকে এনেকুৱা ধৰণৰ ৰাইট চিন আৰু ইফালে পুমাত কিহৰ থাকে সাইন সিম্বলটো কিহৰ থাকে পুমাত সিম্বলৰ সাইন থাকে আপোনাৰ বাঘৰ না কি টাইগাৰৰ সাইন থাকে তো ইয়াত ঠিক তেনেকে SX আছে SX এই যেটো লিখা আছে এইটো হৈছে SX and that is printed ওকে এইটো কোনো কালাৰৰ লগত লিখা নহয় এইটো প্ৰিন্টেড হয় তো মোজাটো গপছ আছে তো বলক এজোৰ পিন্ধিয়ে চাওঁ কেনেকুৱা হয় আচ্ছা এইটো মোজাটো মই আপোনালোকক কৈছো এইটো ফুল মোজা নহয় বা তো চেন্ডেলৰ লগত পিন্ধা মোজাও নহয় এইটো হাফ মোজাও নহয় এইটো হৈছে এংগল মোজা মানে হেতু এংগলেট মোজা তো এংগলেট মোজাটো কি হয় আপোনাৰ জুতাৰ লগত পিন্ধিবৰ ভাল তো মই জুতাৰ লগত পিন্ধিবৰ কাৰণে এই মোজা তিনিযোৰ অৰ্ডাৰ দিছিলো ঘৰত যদি কোনবা যদি পিন্ধিব ভাল পায় এযোৰ দি দিম দৰকাৰ হলে মই দুযোৰ ৰাখি লম ঠিক আছে তো কালাৰটো ভাল আহিছে এটো মই ৰিটাৰ্ণ কৰাৰ কোনো কথা নাহে ঠিক আছে আৰু ইয়াৰ যেটো নন ষ্ট্ৰেটছ 25 সেন্টিমিটাৰ 8 ষ্ট্ৰেটছ 35 সেন্টিমিটাৰ এটো কি কৈছে মই একো বুজি পাও নাই যিকিনো অগ মেড ইন ইন্ডিয়া পিন্ধিয়া সব ভাল লাগিছে মেড ইন ইন্ডিয়া এইটো একদম ধুনিয়াকে কিবা ফিস মাৰি কিনে ধুনিয়া একদম সেন্ট পঠাই দিছে আৰু দেই এইটো ভাল লাগছে তো বন্ধুসকল আপোনালোকৰ সন্মুখতে মোজাযোৰ পিন্ধি দেখুৱা যাওক কাটি দিও
আইট হ'ব না নাই মোৰ লগত এইটো আপোনালোকৰ সন্মুখত এয়া মই মোজা পিন্ধি দেখাই আছোঁ এইযোৰ পিন্ধো বৈদ্য বঢ়িয়া লাগছি ফিলিং কমফৰ্ট বহুত কমফৰ্ট লাগিছে ইয়াৰ লগত এতিয়া জোতা পিন্ধি দিম বাছ হৈ গ'ল টেনশ্যন নাই এইটো ঠিক আছে ইমানখিনিয়ে আহিব আপোনালোকে এক নম্বৰে আঁঠুলৈকে আহাটো বিচাৰিব নালাগে আঁঠুলৈকে যদি আহাটো বিচাৰিছে তেতিয়াহ'লে আপোনালোকে সেইমতেদি অৰ্ডাৰ দিলেই হ'ল ফুল চক্স এক নম্বৰে আঁঠুলৈকে আহিব পূৰা আঁঠু আৰু হাফ চক্সবিলাক আপোনাৰ ইমান মানুহলৈকে আহে আৰু এইটো আপোনাৰ এংগল মোজা গতিকে যেনে তেনে এংগলখিনি ঢাক খাই যায় আৰু মানে জোতাৰ লগত পিন্ধিবৰ কাৰণে ভাল আৰু মই এইটো জোতাৰ লগত পিন্ধিবৰ কাৰণে অৰ্ডাৰ দিছিলোঁ তো আপোনালোকক মই দেখাই দিছোঁ কেনেকৈ লাগিছে চাওক এতিয়া এইয়া এইটো এয়া ঠিক আছে তো মোজা মই ফাণ্টাষ্টিক পাইছোঁ ন' কমপ্লেইন মই কোনো কমপ্লেইন নকৰোঁ কালাৰক লৈ মই কোনো কমপ্লেইন নকৰোঁ কোৱালিটিক লৈ কমপ্লেইন নকৰোঁ কাৰণ কোৱালিটিও ভাল আছে মিছা কথা কৈ লাভ নাই ইয়াৰ লাৰি পিটিকি মই বস্তুটো লাৰিলে গম পোৱা যায় ন কি মানে ইয়াৰ ধুনীয়া মানে ঠিক আছে তো থেংক ইউ টু আমাজন থেংক ইউ ভেৰি থেংক ইউ চ' থেংক ইউ কিমান থেংক ইউ আছে থেংক ইউ মুঠতে 200 টাকাত 600 টাকাৰ বস্তু পাইছোঁ ইয়াতকৈ আৰু ডাঙৰ কথা কি হ'ব পাৰে সেইটো ঠাণ্ডা দিনত হয় না থেংক ইউ